Hi everyone, ইয়াৰ আগৰ ভিডিঅ'টো যদি চাইছে তেতিয়াতো গম পাইছে আমি দীপাৱলীত গৈছিলোঁ তিতাবৰলৈ আৰু পাছদিনা মানে 1 নৱেম্বৰৰ দিনা ক'ত যাম ক'ত নাযাম কৈ যোৰহাটৰ ফালে ওলাই গৈ একদম গৈ পালোগৈ কাকচাং তাৰে ভিডিঅ'টো ইয়াতে হাসি থওঁ বুলি ভাবিছোঁ তেনেহ'লে পলম নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁচোন আহক আমি ওলাই আহিছিলোঁ যোৰহাটৰ ফালে কিন্তু এতিয়া আমি গৈ আছোঁ গোলাঘাটৰ ফালে মানে কাকচাঙে গুচি যাওঁ বুলি ভাবিছোঁ যিহেতু বহুত দিনতে যোৱা তালৈ প্ৰায় 11-12 বছৰ মানে হ'ল চাগে সৰু হৈ থাকোতে অহা বাৰু যি কি নহওক বলক আমাৰ লগতে আপোনালোককো আজি লৈ যাওঁ কাকচাঙলৈ জুবিনদাৰ পুৰণা গান শুনি শুনি গাই একদম চিঞৰি আমি গৈ আছোঁ কাকচাঙলৈ এই গানবোৰৰ আমেজেই সুকীয়া সঁচাকৈ এইফালে এতিয়া আমি কাৰ্বি আংলং ডিষ্ট্ৰিক্টত সোমাম আৰু চাওকচোন এইফালে সোমাই দিলোঁ আৰু ইয়াৰ পৰিৱেশটো কি ধুনীয়া নহয়নে একদম ভাল লাগি গৈছে দেখিয়ে আছে এতিয়া তেনেহ'লে ইয়াতে গাড়ী ৰখা হ'ল আৰু আমিও গৈ লওঁ আপোনালোককো দেখাওঁ বলক ইয়াৰ ছবি ইয়াৰ মনোমোহা দৃশ্য আমি আহি একদম জলপ্ৰপাতৰ ওচৰত পাই গ'লোহি চাওকচোন কিমান বেছি ধুনীয়া আৰু ৰাস্তাত যে আহি থাকোঁতে আমি দলং পাৰ হৈ আহিছিলোঁ সেইবিলাক আগত আহোঁতে দি থোৱা মোৰ মনত নাই এতিয়া দি দিলত বহুত বেছি সুবিধা হৈছে আগত আহিবলৈ অকণমান কষ্টকৰ আছিল আৰু মানে দলংকেইখন দিয়া প্ৰায় 5-6 বছৰমান হৈছে চাগে দেই তাতকৈ বেছি কম হ'ব পাৰে মোৰ ইমান বেছি আইডিয়া নাই সেয়েহে অকণ মানে বেয়া হৈছে মামৰে ধৰা নিচিনা যিহেতু বহুত বেছি মানুহো আহি থাকে আৰু পানী হৈ যায় ন পানীত থাকিলে অকণমান মামৰ চামৰ ধৰিবই আৰু জানুৱাৰী ডিচেম্বৰ মাহত কিমান বেছি মানুহ হয় বুজাব নোৱাৰিম কাৰণ মই কৈছোঁৱে আমি ভিডিঅ'টো কৰিছিলোঁ মানে আমি ইয়ালৈ আহিছিলোঁ একদম দিৱালী একদম বহুত বেছি ভাল লাগিছে সৰুতে অহা কিন্তু তেতিয়া ইমান একো জনাও নাছিলোঁ ফটো ভিডিঅ' সেইবিলাক কথা আৰু এতিয়া এইফালেদি উঠি গৈছোঁ আমি তললৈ নানামো আৰু যিহেতু কাপোৰ কানিও নানিলোঁ চেণ্ডেলো নাই জোতা পিন্ধি আহিলোঁ এনেকৈ তিতিয়ে গৈছোঁ সেইকাৰণে নানামো আৰু মানে ইহঁতক কিতাপত থৈ আমি আকৌ যাবগৈ লাগিব শিৱসাগৰ আকৌ কাইলৈ যাব লাগিব ডিব্ৰুগড় মানে এইকেইদিন একদম ঘূৰিয়ে ফুৰা হৈছে চাওক না ভিডিঅ'টো বনাই থাকোঁতে তাই একদম ডিষ্টাৰ্ব কৰি দিছে কিন্তু মই সেইডোখৰ দিবই লাগিব নহ'লেতো নহ'ব ন বাৰু এতিয়া গৈ থাকোঁ আৰু আকৌ এবাৰ এতিয়া আমি তললৈ নামি আহিছোঁ পাই গ'লো পুৰা ভাগৰ লাগি মেলি আহিছে আৰু এতিয়া গাড়ীত উঠি ল'লোঁ সিহঁতি পুৰা খাবলৈ লাগি গৈছে মানে কুৰকুৰি চুৰকুৰি ঠিক আছে এতিয়া আৰু গৈ থাকোঁ আৰু পুৰা ভাগৰ লাগি গ'ল দেই এডোখৰলৈ আহি ক'ৰ পাইছোঁহি আমি সঁচাকৈ আমি দেৰগাঁৱলৈ ওলাই দিলোঁ আৰু তাতে ভাত পানী খাই এতিয়া আহি ইহঁতৰ ৰুম পালোহি আৰু বাহঁতে পুৰা ইয়াত এনজয় কৰি আছে তাতো ভিডিঅ' অকণমান কৰি ৰাখিলোঁ তাৰপাছত আমি তাৰ পৰা বিদায় ল'লোঁ সেই দুজনী একদম ওপৰৰ পৰা চাই আছে বাৰু এইটো ভিডিঅ' ইমানেই অন্য এটা ভিডিঅ'ৰ সৈতে আকৌ আহিম বহুত ভিডিঅ' দিবলৈ আছে মই সেইবিলাক লাহে দিম মাজতে ৰিল চিল শ্বেয়াৰ কৰিছোঁ মিনি ব্লগ এটাও দিছিলোঁ যদিও এতিয়া কণ্টিনিউকৈ আহিব আৰু লাহে বাৰু ইমানেই
আজিলৈ আহিছোঁ যদি ছাবস্ক্ৰাইব কৰা নাই কৰি দিব যদিহে ফেচবুকত চাই আছে তেনেহ'লে ফ'ল' কৰিবলৈ নাপাহৰিব নতুন নতুন ভিডিঅ'বিলাকৰ আপডেট তেতিয়াহে পাই থাকিব বাই বাই